আছে চাৰিআলি বালিপুখুৰীৰ কাম, এইটো আমাৰ মিস্ত্ৰীয়ে কাম কৰি আছোঁ, এইটো আপোনালোকক দেখুৱাইছোঁ, বেক কৰি কেমেৰাত দেখাইছোঁ আপোনালোকৰ ঘৰটো কেনেকুৱা ধৰণৰ পুটিং কাটি আছোঁ গোটেই ঘৰটো। আপোনালোকে চাব, চাই ভিডিঅ'টো শেষলৈকে চাব, চাই লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এই দেখিছে পুটিনৰ কাম চলি আছে আমাৰ, ইয়াত কাম কৰি আছে সকলো, ইয়াত দেখিছে আমাৰ পুটিং কাটি আছে, অলপ ডিজাইন আছে ঘৰটোত, সকলো আপোনালোকক দেখুৱাম, কালাৰ মাৰিলে কেনেকুৱা লাগে আপোনালোকে ক'ব। এতিয়া পুটিং কাটি আছে বৰ্তমান, শেষলৈকে আপোনালোকক দেখুৱাম ভিডিঅ'টো, আপোনালোকে চাই থাকিব।